ছাত্ৰীসকল, আজি তোমালোকৰ 15-দিনীয়া চোৱা সেইকৰণ সমলৰ ইংৰাজী বিষয়টো আলোচনা কৰিম। চোৱা আৰম্ভ কৰোঁ। তোমালোকৰ লেচন নম্বৰ 1, দ্য ফ্ৰেঞ্চ অফ পানী দিহিং, এইটো প্ৰথমতে দিছে। চ' এক্টিভিটি 1, লেটছ ৰিড দ্য ফ্ল'য়িং টু চি হোৱাট হেপেন্ছ টু দ্য ভিলেজেছ হুইচ আৰ লোকেটেড নিয়াৰ ৰিভাৰ্ছ ডিউৰিং দ্য ফ্লাড। দ্য এম্বেংকমেণ্ট আৰ ব্ৰিজড এণ্ড ফ্লাড ৱাটাৰ ইণ্টাৰ্ছ ইন টু ভিলেজেছ। ৱাটাৰ লেভেল ৰাইজেছ টু দ্য টপছ অফ দ্য হাউচেছ। Villagers have to take shelter at a relief camp. Crop and livestock are swept away by flood waves. Villagers are in need of food, medicines and help. Now let's think of and write down 5 problems faced by people of urban areas when there is a flood in their localities. You may take help of the activity on reading a news item given in the lesson The Friends of Funny Thing. তোমালোকৰ এক্টিভিটি ৱানটোত প্ৰথমতে কি কৈছে যে বানপানীৰ সময়ত কি হয়, তোমাৰ নিয়াৰ ৰিভাৰ নদীৰ কাষৰীয়া অঞ্চলবিলাকৰ কি হয় সেইটো বৰ্ণনা কৰিছে। তাৰপিছত চোৱা কি কৰিব দিছে, ৰাইট ডাউন 5 প্ৰব্লেমছ ফেচড বাই পিপল অফ আৰ্বান এৰিয়া হুৱেন দেৰ ইজ এ ফ্লাড ইন দ্য লোকেলিটি। বানপানীৰ সময়ত আৰ্বান এৰিয়াৰ মানুহবিলাকৰ কি হয়, কি ধৰণৰ প্ৰব্লেম হয়। চ' তোমালোকক কি কৰিব কৰিছে, 5 প্ৰব্লেমছ লিখিব দিছে। ইউ মে টেক হেল্প দ্য এক্টিভিটি অন ৰিডিং এ নিউজ আইটেম গিভেন ইন দ্য লেচন দ্য ফ্ৰেঞ্চ অফ পানী দিহিং। তোমালোকৰ পাঠ্যপুথিত থকা ফ্ৰেঞ্চ অফ পানী দিহিঙত কি আছে, এক্টিভিটি ৱান ৰিডিং এ নিউজ আইটেমৰ সহায় লৈ কি কৰিব কৈছে, তোমালোকক এইখিনি লিখিব কৈছে। চ' কেনেকৈ লিখিবা, চি এফ ৰিটেন নাম্বাৰ 1, ক্লিন ড্ৰিংকিং ৱাটাৰ প্ৰব্লেমছ ফেচ বাই দ্য পিপল অফ আৰ্বান এৰিয়া। নাম্বাৰ 2, কমিউনিকেশ্যন প্ৰব্লেমছ। নাম্বাৰ 3, ডিছকানেকশ্যন অফ ইলেক্ট্ৰিচিটি অৰ পাৱাৰ চাপ্লাই। নাম্বাৰ 4, ডিউ টু অভাৰফ্ল' অফ ড্ৰেইনছ গাৰ্বেজ অফ দ্য ড্ৰেইনছ কাম আউট। 5, কুড নট টু গ' মাৰ্কেট ফৰ দেয়াৰ ডেইলি নিডছ। চ' এইবিলাক প্ৰব্লেম ফেচ হ'ব। নেক্সট, আৰ দ্য প্ৰব্লেমছ অফ দ্য ৰুৰেল এৰিয়াজ ডিউৰিং ফ্লাড চিমিলাৰ টু দেয়াৰ অফ দ্য আৰ্বান এৰিয়া। এই ৰুৰেল এৰিয়াৰ বানপানীৰ সময়ত যিবিলাক প্ৰব্লেম হয় সেইটো আৰ্বান এৰিয়াৰ লগত একে নেকি, চ' নহয়। চ' কি লিখিবা, নো দ্য প্ৰব্লেম অফ দ্য ৰুৰেল এৰিয়াজ ডিউৰিং flood are not similar to that of the urban areas. Next activity 2, let's read the following paragraph. It rained heavily all week. The swelling water of the Brahmaputra continued rising. Panic gripped Sitolia and its neighboring villages. Khagan's village, Borgao, was not far from there. Now let's find out and take the correct option from those given as answer to the following questions. So, এইবিলাক অপশ্যনবিলাক
উলিওয়া কারেক্ট অপশন বিলাক নাম্বার ওয়ান দ্য সিজন ইন হুইচ ইট রেইনস হেভিলি ইজ সামার উইন্টার মনসুন অটম সো দিস ওয়ান উইল বি মনসুন হোয়াই ডিড পেনিক গ্রিপ সিথোলিয়া ইট রেইনড হেভিলি অল উইক বরগা ভিলেজ ইজ নট ফার ফ্রম দেয়ার ইটস নেবারিং ভিলেজ আর পেনিক ডিড আর ব্রহ্মপুত্রা কন্টিনিউড রাইজিং সো নাম্বার টু ইজ ডি দ্য ব্রহ্মপুত্রা কন্টিনিউড রাইজিং নাম্বার থ্রি হোয়াট হ্যাপেন্ড হোয়েন ইট রেইনড হেভিলি অল উইক দ্য ওয়াটার লেভেল অফ দ্য ব্রহ্মপুত্রা রিভার ওয়েন্ট ডাউন দ্য সুইলিং ওয়াটার অফ দ্য ব্রহ্মপুত্রা কন্টিনিউড রাইজিং দ্য ভিলেজার্স অফ সিটোলিয়া ওয়ার নট প্যানিকড দেয়ার ওয়াজ নো ফ্লাড ইন বরগাঁও ভিলেজ সো বি ইজ দ্য কারেক্ট অ্যান্সার দ্য সুইলিং ওয়াটার অফ দ্য ব্রহ্মপুত্রা কন্টিনিউড রাইজিং নেক্সট অ্যাক্টিভিটি সি দ্য লেসন দ্য প্রিন্স অফ পানিডিহিং ইজ এ স্টোরি অফ এ ফ্লাড ইন এ রুরাল এরিয়া কল সিথোলিয়া দ্য ভিলেজ অফ সিথোলিয়া ইজ লোকেটেড ইন দ্য পানিডিহিং এরিয়া অফ শিবসাগর ডিস্ট্রিক্ট ইন আপার আসাম লেটস রিড দ্য ফ্লোয়িং ফিউ লাইন্স অ্যাবাউট পানিডিহিং লোকেটেড ইন শিবসাগর ডিস্ট্রিক্ট ইন আসাম পানিডিহিং ইজ ফেমাস ফর পানিডিহিংস ওয়াইল্ড লাইফ স্যাংচুয়ারি ইট 22 কিলোমিটার ফ্রম শিবসাগর টাউন দিস প্রোটেক্টেড এরিয়া ওয়াজ এস্টাবলিশড এজ এ বার্ড স্যাংচুয়ারি ইন 1996 বাই দ্য গভর্নমেন্ট অফ আসাম লেটস ট্রাই টু নো ফ্রম ডিফারেন্ট সোর্সেস মোর অ্যাবাউট দ্য বার্ডস অ্যান্ড ওয়াইল্ড লাইফ ফাউন্ড ইন দ্য পানিডিহিং ওয়াইল্ড লাইফ স্যাংচুয়ারি Just think and write a few lines on what might happen to the wildlife during the monsoon season. So, what do you say? Just think. Eto porishiti, think koribo koise and write a few lines. One, what might happen to the wildlife? Bonno prani bilakor ki hobo pare during the monsoon season. So, monsoon season is a rainy season. Flood comes in this season. So, what might happen to the wildlife? So, how can you write? See. Let's see. It rains heavily during the monsoon season and flood comes and affected the wildlife of the sanctuary. Some of the wildlife, that means wild animal, swept in flood water due to lack of space of their shelter. Even entire biodiversity is affected if the overflood stays for a long time. So in this way you can write. Next, activity 5. Let's read the story, The Friends of Panidihing, and then write out the points that justify that the young man in the story, Khagen, is as brave fellow as a friend. So, let's read the story. এই স্টোরিটো তোমালোকক পঢ়িব কৈছে দেন ৰাইট আউট দ্য পইণ্টছ দেট জাষ্টিফাই দেট এইটো পইণ্ট জাষ্টিফাই কৰাৰ কাৰণে দেট দ্য ইয়ং মেন ইন দ্য ষ্টৰী খগেন ইজ এ ব্ৰেভ ফেলো এজ এ প্ৰিন্স চ' হাউ কেন ইউ ৰাইট চ' দ্য পইণ্টছ আৰ এ স্ল'জ এজ এ প্ৰিন্স হি কেন কুইকলি গ্ৰাছ দ্য ছিৰিয়াছনেছ অফ দ্য ছিটুৱেশ্যন Number two, he was quick to solve any situation. Number three, he is an expert swimmer like an otter. He had a knack for solving all kinds of problems. Next activity, six. Let's think of some qualities that Khagen, the young man in the story, the friends of Panidihing, had and then complete the flowing. So let's think of some qualities of the Khagen. Khagen or quality will like think with the young man in the story. This one is the friends of Panidihing. Panidihing or the story is the young man. The quality will basically complete the flowing. A brave girl or boy is on who? Brave girl or boy conjun why? A number. So I'm going to write. Bravely handle any kind of situation.
যিকোনো সিটুয়েশ্যন কি কৰে সাহসেৰে হেণ্ডেল কৰে। ফেচ এনি কাইণ্ড অফ প্ৰব্লেম উইথ ফেয়াৰলেছ, নিৰ্ভীকভাৱে কি কৰে যিকোনো প্ৰব্লেম ফেচ কৰে। কুইকলি কেচ দ্য ছিৰিয়াছনেছ অফ এনি ছিটুৱেশ্যন, যিকোনো পৰিস্থিতিৰ কি কৰে ছিৰিয়াছনেছ হৈ যায়। হেল্পছ দ্য পিপল ইন নিড, প্ৰয়োজনত কি কৰে মানুহক সহায় কৰে। দিজ আৰ দ্য চাম ক্ৰাইটেৰিয়া ফৰ ব্ৰেভ গাৰ্ল অৰ বয়। দেন এক্টিভিটি ছেভেন, লেটছ ৰিড দ্য ফ্ল'য়িং চেণ্টেঞ্চেছ এণ্ড নটিছ দ্য ইউজ অফ আণ্ডাৰলাইন ৱৰ্ড ইন ইচ চেণ্টেঞ্চেছ। এ খাগেন কুইকলি গ্ৰাছ দ্য ছিটুৱেশ্যন, দ্য ৱৰ্ড কুইকলি গিভ দ্য ইনফৰ্মেশ্যন এবাউট দ্য মেনাৰ অফ দ্য এক্ট অফ গ্ৰাছপিং। হি হেড ডান ইট অলৰেডি, দ্য ৱৰ্ড অলৰেডি টেলছ এবাউট দ্য টাইম অফ ডুইং চামথিং। চ' আণ্ডাৰলাইনকেইটা মিনিং বুজাই দিছে। হি উইল ষ্টে হিয়াৰ, দ্য ৱৰ্ড হিয়াৰ গিভ দ্য ইনফৰ্মেশ্যন এবাউট দ্য প্লেচ অৰ পজিশ্যনছ অফ ষ্টে। ডি দ্য ষ্টাৰ্ড দ্য বোট টুৱাৰ্ডছ দ্য ডিছপেঞ্চাৰী, দ্য ৱৰ্ড টুৱাৰ্ডছ টেলছ এবাউট দ্য ডিৰেকশ্যন অফ দ্য মুভমেণ্ট অফ দ্য বোট। We shall never be able to repay you, the word never give the information about the frequency of repayment. If he is strong enough to straight the rift, the word enough says about the degree of strength to straight the rift. Where are Dambaru, Dhan and Abbas? Where is the question or that seeks information about someone or something? The underlined word in the sentences above tell us more about doing or saying or, that means verbs in the respective sentences. Such word that gives us more information about a verb is called an adverb. These are some adverb. As seen in the above illustration, the most common types of adverbs are adverb of manner, adverb of time, adverbs of place of or position, adverbs of direction, adverbs of frequency, adverbs of degree, interrogative adverbs. So now let's write about the adverbs from the sentences given above and say what types they are. So yet ki likhibo dise adverb homo likhibo dise টাইপছটো লিখিব দিছে। চ' কেনেকৈ লিখিবা চোৱা, চোৱা এডভাৰ্বছ টাইপছ, প্ৰথমটো আছে কুইকলি, এইটো হৈছে এডভাৰ্বছ অফ মেনাৰ, অলৰেডি এডভাৰ্বছ অফ টাইম, হিয়াৰ এডভাৰ্বছ অফ প্লেচ অফ পজিশ্যন, টুৱাৰ্ডছ এডভাৰ্বছ অফ ডিৰেকশ্যন, নেভাৰ এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি, ইনাফ এডভাৰ্বছ অফ ডিগ্ৰী, হোৱেৰ এডভাৰ্বছ অফ ইণ্টাৰগেটিভ, ইণ্টাৰগেটিভ এডভাৰ্বছ। বুজি পেলানে? নেক্সট এক্টিভিটি এইট, লেটছ ফাইণ্ড আউট অল দ্য এডভাৰ্বছ এণ্ড দ্য ৰিলেটেড ভাৰ্বছ ফ্ৰম দ্য লেচন। দ্য ফ্ৰেঞ্চ অফ পানীধিং, তোমালোকৰ ফ্ৰেঞ্চ অফ পানীধিঙৰ পৰা কি কৰিব কৈছে, টাইপছ অফ এডভাৰ্বছবিলাক কি কৰিব কৈছে, এই ৱৰ্ডবিলাক কি কৰি লেচনৰ পৰা কালেকশ্যন কৰিব কৈছে। And mark a list as follows. এইদৰে types of adverbs, types কেইটা লিখি ৱৰ্ডবিলাক লেচনটোৰ পৰা বিচাৰিব দিছে আৰু ৰিলেটিভ ভাৰ্বছ। চ' প্ৰথমতে কি কৰিবা, ফাৰ্ষ্ট types of adverbs কেইটা চিৰিয়েলি লিখি ল'লে, তাৰপিছত চোৱা ৱৰ্ডছ ইন দ্য লেচন, ব্লেক ৱৰ্ডছো আছে আৰু হেভিলি ৰিলেটিভ ভাৰ্বছ আৰু এণ্ড টুমৰো গ'য়িং নিয়াৰ ছেট লেফ্ট টাৰ্ণ অফেন কাম narrowly missed how are সেইদৰে লিখিব পৰা। নেক্সট এক্টিভিটি নাইন, লেটছ মেক এ পোষ্টাৰ শ্বয়িং এট লিষ্ট ফাইভ থিংছ ডেট উই শ্বুড ডু এণ্ড ফাইভ থিংছ ডেট উই শ্বুড নট ডু ডিউৰিং দ্য মনচুন ছিজন অৰ ফ্লাড। চ' ডিউৰিং মনচুন ছিজন অৰ ফ্লাড ইজ এ ৰেইনি ছিজন এণ্ড কাম ফ্লাড। চ' পাঁচটা ড'জ মানে কি কি কাম আমি কৰিব পাৰোঁ এণ্ড ডোণ্ট, কোনকেইটা কাম কৰিব নালাগে। চ' এইটো এটা কি বনাব দিছে, লিষ্ট বনাব দিছে।
drink boiled and filtered water. Number 2, switch off the electric connection. Number 3, proceed to a safe place with emergency kit. Proceed to a safe place with essential documents. Keep your household belongings to the table, on the table. And do not walk through the flooded area. Don't touch the electric switch if you are wet or standing in water. Don't eat any food that has come in contact with flood water. Don't go out. Don't swim in the flood water. So English or ekhini asile video to kene lagile janabo. Please like, share and subscribe my channel and logote thaka bell icon to all kore diba jate mor ahi thaka notun notun video notification homo onaise pabo.